কান্দি কান্দি শিক্ষকৰ প্ৰতিবাদ, প্ৰখৰ ৰ'দত প্ৰতিবাদ কৰি মূৰ্চ্ছা গ'ল শিক্ষক, পদ প্ৰাদেশিকৰণৰ দাবীত বৰ্জন কৰিলে শিক্ষক দিৱস। আপোনাৰ ভৰিত ধৰি মই কাবাও কৰিছো, আমাক জীয়াই থাকিবলৈ দিয়ক, আমি একো বিচৰা নাই, আমাৰ খালি মৰ্যাদাটো দিয়ক। এই দৃশ্য মহানগৰীৰ সচলৰ। শিক্ষক দিৱসৰ দিনাই প্ৰাপ্য বিচাৰি প্ৰতিবাদ সাব্যস্ত সদৌ অসম উচ্চ প্ৰাথমিক বিদ্যালয়ৰ বঞ্চিত সহকাৰী শিক্ষকৰ। কান্দি কান্দি ন্যায় বিচাৰিলে এইসকল প্ৰতিবাদকাৰী শিক্ষকে। কান্দি কান্দি দিন পাৰ কৰিছো, আমাৰ সন্তানসকলৰ মুখলৈ আমি চাব নোৱাৰোঁ, পিতৃ মাতৃক এখন ভাত দিব পৰা নাই, আমাতকৈ আৰু কি আৰু দুখৰ কথা হ'ব লাগে। আমি কলৈ যাম? এই 25-30 বছৰে স্কুলতে শেষ কৰি আমি এতিয়া কলৈ যাম? আমি নিৰুপায় ছাৰ, আমি অৱহেলিত হৈ আছোঁ। তিনিজনক দিলে, দুজনক বাদ পেলাই দিলে, আমাক এজন শিক্ষক হিচাপে মাত্ৰ জীয়াই থাকিবলৈ সুদীৰ্ঘ 25-30 বছৰ বিনা বেতনে ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰি অহাৰ পাছতো এইসকল শিক্ষকৰ কথা চিন্তা নকৰিলে কোনো এখন চৰকাৰে, যাৰ পৰিপ্ৰেক্ষিতত শিক্ষক দিৱসৰ এই পবিত্ৰ দিনটোত পথ প্ৰাদেশিকীকৰণৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে চৰকাৰক দৃষ্টিগোচৰ কৰোৱাৰ চেষ্টা শিক্ষকসকলৰ। 25-30 বছৰে মধ্য ইংৰাজী বিদ্যালয়ত আমি শিক্ষকতা কৰি আছোঁ। মুখ্যমন্ত্ৰী মহোদয়, আমি কাতৰে অনুৰোধ কৰিব বিচাৰিছোঁ, আমি কি অন্যায় কৰিছোঁ, আমি কি অন্যায় কৰিছোঁ মহোদয়? আমিও 25-30 বছৰ আমি শিক্ষকতা কৰিছোঁ, আমি একোজন ছাত্ৰৰ জীৱন গঢ়াত খনিকৰ, আমি কি অন্যায় কৰিলোঁ? আমিতো কোনো উগ্ৰপন্থী নহয়। পিছে এওঁলোকৰ প্ৰতিবাদক চৰকাৰে কিমান গুৰুত্ব দিব সেয়া আগন্তুক দিনতহে লক্ষণীয় হ'ব। ভিডিঅ' জাৰ্ণেলিষ্ট বিতু মহন্তৰ সৈতে ধ্ৰুৱ বৰাৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।